আমি দশম শ্রেণীর বিজ্ঞানের দ্বিতীয় পাঠ এসিড ক্ষারক আর লবণ এই পাঠটির বিষয়ে আলোচনা করি। যদি ভিডিওবিল চাই তোমাকে ভাল লাগে তেতে লাইক করবা, শেয়ার করবা, চ্যানেলটা সাবস্ক্রাইব করবা, আর নতুন নতুন ভিডিওর আপডেট পাবলে হলে বেল আইকনটো বজাই দিবা। এতিয়া আমি পাঠের মূল বিষয়বস্তুর উপর আলোচনা আগবাব। আলোচনা করার আগতে আমি মূল মূল কথাখিনি এবার চাই লো। এসিডবোৰ হোৱা টেঙা আৰু সিহঁতে নীলা লিটমাছক ৰঙা কৰে, খাৰকবোৰৰ হোৱা তিতা আৰু সিহঁতে ৰঙা লিটমাছক নীলা কৰে। যিবোৰ মানে এই অম্ল আৰু খাৰকত কিছুমান ৰঞ্জক পদাৰ্থই বেলেগ বেলেগ ৰং প্ৰদৰ্শন কৰে। এই যিবোৰ ৰঞ্জক পদাৰ্থই অম্ল আৰু খাৰকত বেলেগ বেলেগ ৰং প্ৰদৰ্শন কৰে সেইবোৰক অম্ল খাৰক সূচক বা চুমকৈ সূচক বুলি কোৱা হয়। উদাহৰণ হিচাপে লিটমাছ কাগজৰ কথা ক'ব পাৰি। এচিড আৰু কিছুমান খাৰকে ধাতুৰ লগত বিক্ৰিয়া কৰি ধাতুটো লবণ আৰু হাইড্ৰজেন গেছ প্ৰস্তুত কৰে। ইয়াত আমি এচিড যোগ ধাতু লবণ আৰু হাইড্ৰজেন গেছ। এতিয়া যদি ইয়াত হাইড্ৰক্লৰিক এচিড আৰু ছডিয়াম ধাতু লওঁ তেতিয়াহ'লে ছডিয়াম ক্লৰাইড আৰু হাইড্ৰজেন গেছ হ'ব। ছালফিউৰিক এচিড আৰু কপাৰ লওঁ কপাৰ ছালফেট আৰু হাইড্ৰজেন গেছ প্ৰস্তুত হ'ব। ছডিয়াম হাইড্ৰক্সাইডৰ লগত জিংক যোগ কৰিলে ছডিয়াম জিংকেট আৰু হাইড্ৰজেন গেছ প্ৰস্তুত হয়। এচিডে ছডিয়াম কাৰ্বনেট বা ছডিয়াম হাইড্ৰজেন কাৰ্বনেটৰ লগত বিক্ৰিয়া কৰি ধাতৱ লৱণ পানী আৰু কাৰ্বন ডাই অক্সাইড প্ৰস্তুত কৰে। ছডিয়াম কাৰ্বনেটৰ লগত হাইড্ৰক্লৰিক এচিড যোগ কৰিলে ছডিয়াম ক্লৰাইড পানী আৰু কাৰ্বন ডাই অক্সাইড গেছ প্ৰস্তুত হয়। অম্ল আৰু খাৰকৰ বিক্ৰিয়া ঘটি লৱণ আৰু পানী উৎপন্ন হয়। অম্ল আৰু খাৰকে বিক্ৰিয়া কৰি মানে খাৰক আৰু এচিড দুটা লগ লগাই দিলে ইহঁতে লৱণ আৰু পানী উৎপন্ন কৰে। অম্ল আৰু খাৰকৰ মাজত বিক্ৰিয়া ঘটি লৱণ আৰু পানী হয়। এই বিক্ৰিয়াক প্ৰসমন বিক্ৰিয়া বুলি কোৱা হয়। এইটো সকলো এচিড খাৰকৰ ক্ষেত্ৰত হ'ব। এচিডৰ এনায়ন আৰু খাৰকৰ লগত থকা ধাতু মানে কেটায়নটো এই দুটাৰ মাজত সদায় লৱণ গঠন হ'ব। এই এচিডত থকা হাইড্ৰজেন আৰু খাৰকত থকা হাইড্ৰক্সাইড লগ হৈ পানীৰ অণু গঠন হ'ব। ইয়াৰ পিছত আমি পাম এচিডে ধাতৱ অক্সাইডৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু পানী প্ৰস্তুত কৰে। ধাতৱ অক্সাইড যোগ অম্ল লৱণ আৰু পানী, ধৰি লওঁ ছডিয়াম অক্সাইড যোগ হাইড্ৰক্লৰিক এচিড কি হ'ব, ছডিয়াম ক্লৰাইড আৰু পানী গঠন হ'ব। তাৰ মানে ধাতৱ অক্সাইডৰ লগত এচিড যোগ কৰিলে লৱণ আৰু পানী প্ৰস্তুত হ'ব। এচিডে পানীত হাইড্ৰজেন আয়ন এইচ প্লাছ আয়ন উৎপন্ন কৰে। হাইড্ৰক্লৰিক এচিড প্লাছ এইচ টু অ' এইচ থ্ৰী অ' প্লাছ ক্লৰাইড আয়ন। এতিয়া এইটো যেতিয়া ভাঙি যাব এইচ প্লাছ হ'ব, মানে হাইড্ৰজেনে এটা ইলেক্ট্ৰন এৰি দিলে। হাইড্ৰজেনৰ মাত্ৰ এটা ইলেক্ট্ৰনেই থাকে, সি যদি সেই ইলেক্ট্ৰনটো এৰি দিয়ে তেতিয়াহ'লে পৰমাণুটোৰ কোনো অস্তিত্বই নাথাকিব, হয়নে? সেইকাৰণে সেই হাইড্ৰজেনটোৱে কি কৰে, এটা পানীৰ অণুৰ লগত লগ হৈ হাইড্ৰনিয়াম আয়নত পৰিণত হয় আৰু ক্লৰাইড আয়ন গঠন হয়। খাৰকে পানীত অ' এইচ আয়ন গঠন কৰিব, হাইড্ৰক্সাইড আয়ন উৎপন্ন কৰে। এনে অ' এইচ পানীত দিয়াৰ লগে লগে ছডিয়াম আয়ন প্লাছ হাইড্ৰক্সাইড আয়ন গঠন হ'ব। এতিয়া এই অম্ল বা খাৰক যিটোৱেই নহয় যিটোৱেই নাথাকক কিয় দ্ৰৱত হাইড্ৰজেন আয়ন থাকিবই। এই হাইড্ৰজেন আয়নৰ গাঢ়তাৰ ওপৰত দ্ৰৱ এটা আম্লিক নে ক্ষাৰকীয় নে প্ৰথম আমিটো ক'ব পাৰি। দ্ৰৱত হাইড্ৰজেন আয়নৰ গাঢ়তাৰ পৰিমাপণৰ বাবে উদ্ভাৱন কৰা স্কেলবিধক পি এইচ স্কেল বুলি কোৱা হয়। পি এইচ স্কেলৰ পৰিসৰ শূন্যৰ পৰা চৈধ্যলৈকে থাকে। এইচ প্লাছ আয়নৰ গাঢ়তাক বেছি হ'লে হাইড্ৰজেন আয়ন যিমানে বেছি হ'ব পি এইচৰ মান সিমানে কম হ'ব। হাইড্ৰজেন আয়নৰ গাঢ়তা কম হ'লে পি এইচৰ মানটো কি হ'ব, বেছি হৈ যাব। দ্ৰৱ এটাৰ পি এইচৰ মান হাততকৈ কম হ'লে দ্ৰৱটো আম্লিক হয়। পি এইচ মান যদি ছেভেনতকৈ কম হয় তেতিয়াহ'লে দ্ৰৱটো আম্লিক, আনহাতে পি এইচ মান হাততকৈ বেছি হ'লে দ্ৰৱটো ক্ষাৰকীয় হয়। যদি দ্ৰৱৰ পি এইচ মান হাত হয় তেন্তে দ্ৰৱটো প্ৰসম হয়। ইয়াৰ পিছত এচিড বা খাৰকে পানীৰ সৈতে মিহলালে প্ৰতি একক আয়তনত হাইড্ৰনিয়াম আয়ন বা হাইড্ৰক্সাইড আয়নৰ গাঢ়তা হ্ৰাস পায়। তাৰমানে এচিড এটা যিমান বেছি পানীত আমি মিহলাই থাকিম ইমানে কি হ'ব, এই হাইড্ৰনিয়াম আয়ন বা হাইড্ৰক্সাইড আয়নৰ গাঢ়তাটো মানে কমি যাব। এনে প্ৰক্ৰিয়াক কি বুলি কোৱা হয়, লঘুকৰণ বুলি কোৱা হয়। এই লঘুকৰণ প্ৰক্ৰিয়াটোত কি, পানীত এচিড বা খাৰক দ্ৰৱীভূত কৰাটো এটা অতি হয় তাপবৰ্জী বিক্ৰিয়া। পানীত যেতিয়া এচিড বা খাৰক আমি যোগ কৰিম তেতিয়া ই মানে তাপ উৎপাদন কৰে, প্ৰচুৰ তাপ উৎপন্ন কৰে, সেইকাৰণে ইয়াক এটা তাপবৰ্জী প্ৰক্ৰিয়া বুলি কৈছে।
এই এতিয়া জীৱৰ বাবে পিএইচ মান অতিশয় গুৰুত্বপূৰ্ণ। আমাৰ শৰীৰে এক নিৰ্দিষ্ট পৰিহৰৰ মধ্যে পিএইচ মানৰ পৰিহৰত কাৰ্য কৰি থাকে। আমি খোৱা লৱণ ছডিয়াম ক্লৰাইডক, ছডিয়াম হাইড্ৰক্সাইড, ছডিয়াম হাইড্ৰজেন কাৰ্বনত কাৰ্বন, ছডিয়াম হাইড্ৰজেন কাৰ্বনেট, কাপোৰ ধোৱা ছ'ডা, ব্লিচিং পাউডাৰ আৰু বহুতো নিত্য ব্যৱহৃত দ্ৰব্য উৎপাদনত ব্যৱহাৰ কৰা হয়। এতিয়া ছডিয়াম ক্লৰাইডৰ পণ্য উৎপাদন, তাৰপিছত ছডিয়াম হাইড্ৰক্সাইড, ছডিয়াম হাইড্ৰক্সাইড যিটো আমাৰ কাপোৰ ধোৱা ছ'ডাৰ, ছডিয়াম হাইড্ৰজেন কাৰ্বনেট যিটো বেকিং পাউডাৰ প্ৰস্তুত কৰিবলৈ ব্যৱহাৰ কৰা হয়, ব্লিচিং পাউডাৰ উৎপাদনতো এই ছডিয়াম ক্লৰাইডৰ ব্যৱহাৰ কৰা হয়। এনেকুৱা বিভিন্ন ধৰণৰ বস্তু উৎপাদনত ছডিয়াম ক্লৰাইড কেনেকৈ ব্যৱহাৰ কৰিছে তাৰপৰাহে এই পাঠটোত বৃহৎ আলোচনা হৈছে। তাৰপিছত আমি আহোঁ লৱণৰ কথালৈ। লৱণ এটা আমি যে খাওঁ লৱণ বা কপাৰ ছালফেট এইবিলাক লৱণৰ বিষয়ে পঢ়িছিলোঁ, তাৰমানে লৱণ এটাৰ সংখ্যক এককত এক নিৰ্দিষ্ট সংখ্যক পানীৰ অণু থাকে যাক স্ফটিকাবদ্ধ জল বুলি কোৱা হয়। ক্ৰিয়াকলাপ 2.1 কাৰ্যকলাপ 2.1 বিজ্ঞান পৰীক্ষাগাৰৰ পৰা এই নমুনাসমূহ সংগ্ৰহ কৰি গৈছে। হাইড্ৰক্লৰিক এচিড, সালফিউৰিক এচিড, নাইট্ৰিক এচিড, এচিডিক এচিড, ছডিয়াম হাইড্ৰক্সাইড, কেলছিয়াম হাইড্ৰক্সাইড, পটেছিয়াম হাইড্ৰক্সাইড, মেগনেছিয়াম হাইড্ৰক্সাইড আৰু এলুমিনিয়াম হাইড্ৰক্সাইড। উপৰোক্ত মানে পদাৰ্থখিনি এখন নিৰীক্ষণ কাঁচত প্ৰতিটো দ্ৰৱৰে বেলেগে বেলেগে এটোপাল লৈ লৈ মানে এটোপাল এটোপালকৈ ল'ব দিছে, যোগ কৰি পৰীক্ষা কৰা। কেনেকৈ পৰীক্ষা দিব দিছে? ৰঙা লিটমাছ কাগজেৰে, নীলা লিটমাছ কাগজেৰে, ফেনলফথেলিন আৰু মিথাইল অৰেঞ্জ আদিৰে। ফেনলফথেলিন আৰু মিথাইল অৰেঞ্জ হৈছে এইটো এবিধ মানে এই দুটা কৃত্ৰিম সূচক, অম্লক্ষাৰকৰ কৃত্ৰিম সূচক। এতিয়া এই পৰীক্ষাখিনি কৰিলে আমি এনেকুৱা ধৰণৰ ফলাফল পাম। তাৰমানে হাইড্ৰক্লৰিক এচিডত ৰঙা লিটমাছৰ দ্ৰৱ দিলে কোনো পৰিৱৰ্তন নহয়, নীলা লিটমাছৰ দ্ৰৱ দিলে ৰঙা হৈ পৰিব, ফেনলফথেলিনৰ দ্ৰৱ দিলে বৰণহীন হ'ব, মিথাইল অৰেঞ্জ গোলপীয়া হ'ব। সালফিউৰিক এচিডত ৰঙা লিটমাছ কোনো পৰিৱৰ্তন নহয়, নীলাটো ৰঙা হয়, ফেনলফথেলিন বৰণহীন হৈ থাকে, মিথাইল অৰেঞ্জটো গোলপীয়া হয়। নাইট্ৰিক এচিডত ৰঙা লিটমাছৰ পৰিৱৰ্তন নহয়, নীলা লিটমাছটো ৰঙা হয়, ফেনলফথেলিন বৰণহীন হয় আৰু মিথাইল অৰেঞ্জৰ দ্ৰৱটো গোলপীয়া হয়। এচিটিক এচিডত ৰঙা লিটমাছ দ্ৰৱৰ কোনো পৰিৱৰ্তন নহয়, নীলাটো ৰঙা হৈ যায়, ফেনলফথেলিন বৰণহীন হয়, মিথাইল অৰেঞ্জটো গোলপীয়া হয়। ছডিয়াম হাইড্ৰক্সাইডত ৰঙা লিটমাছ নীলা হয়, নীলাটো পৰিৱৰ্তন নহয়, ফেনলফথেলিন গোলপীয়া বৰণৰ হয়, মিথাইল অৰেঞ্জটো হালধীয়া হয়। কেলছিয়াম হাইড্ৰক্সাইড, পটেছিয়াম হাইড্ৰক্সাইড, মেগনেছিয়াম হাইড্ৰক্সাইড, এমনিয়াম হাইড্ৰক্সাইড এটাই গোটেই ৰঙা লিটমাছ নীলা হয়, নীলা লিটমাছৰ কোনো পৰিৱৰ্তন নহয়, ফেনলফথেলিনৰ বৰণ গোলপীয়া হয় আৰু মিথাইল অৰেঞ্জ দ্ৰৱ হালধীয়া হয়। ক্ৰিয়াকলাপ 2.2 চাওক। ক্ৰিয়াকলাপ 2.2ত হাইড্ৰক্লৰিক লঘু হাইড্ৰক্লৰিক লঘু ছডিয়াম হাইড্ৰক্সাইডৰ ওপৰত, ছডিয়াম হাইড্ৰক্সাইডৰ ওপৰত মানে পিঁয়াজ, ভেনিলা আতৰ আৰু লং তেলৰ গোন্ধৰ পৰিৱৰ্তনটো পৰ্যবেক্ষণ কৰা হৈছে। আৰু এইটো কেনেকৈ কৰিব লাগিব ক্ৰিয়াকলাপ সম্পূৰ্ণকৈ বৰ্ণনা আছে। ইয়াৰ ফলাফলটো কি হয় আমি এই বিষয়ে তোমালোকক জনাই আছোঁ। কি হয়, পিঁয়াজৰ গোন্ধটো যেতিয়া খাৰকত পৰিৱৰ্তন হৈ যায়, অম্লত একে থাকে, ভেনিলা আতৰৰ গোন্ধটো একে থাকে হাইড্ৰক্লৰিক এচিডত আৰু ছডিয়াম হাইড্ৰক্সাইডৰ দ্ৰৱত কি হয়, নোহোৱা হৈ যায়। লং তেলৰ গোন্ধটো এচিডত একে থাকে আৰু ছডিয়াম হাইড্ৰক্সাইডৰ দ্ৰৱত নোহোৱা হৈ যায়। 2.3 চাওক। এই ক্ৰিয়াকলাপ 3.2ত এটা পৰীক্ষা কৰা হৈছে। এইটো পৰীক্ষা পৰীক্ষাগাৰত তোমালোকে কৰিব লাগিব। তাৰমানে কি কৰিছে, এইটো এনেকৈ বস্তুখিনি সজাই লৈ পেলাই ইয়াত কি কৰিছে, হাইড্ৰজেন জিংকৰ টুকুৰা, হাইড্ৰজেন গেছৰ বুৰবুৰণি ওলাব, লঘু ছালফিউৰিক এচিড লৈছে, লঘু ছালফিউৰিক এচিড আৰু জিংকৰ টুকুৰা লৈছে আৰু জিংকৰ টুকুৰা লৈ পেলাই এনেকৈ নিৰ্গমন নলীয়েদি চাবোন পানীৰ মাজেৰে যাবলৈ দিছে। দেখা যায় যে চাবোন পানীৰ মাজে চাবোন পানীৰ পৰা বুট বুটকৈ ফেন মানে এনেকুৱা বায়ু গোলাকাৰ ৰূপ ধাৰণ কৰি ওলাই আহিছে আৰু তাত যদি জ্বলি থকা মম এটা
নি ধরা হয় তেতিয়া ফটফটক উজ্জ্বল শিখাৰে জ্বলি উঠা আমি দেখিবলৈ পাম। আমি ইয়াৰ পৰা গম পাওঁ যে উৎপাদিত গেছটো হৈছে কি হাইড্ৰজেন গেছ, অৰ্থাৎ আমি ইয়াৰ পৰাই জানিব পাৰোঁ যে এচিডে ধাতুৰ লগত বিক্ৰিয়া কৰি হাইড্ৰজেন গেছ মুক্ত কৰে। এইটো চাই তোমালোকৰ ভাল লাগিছে তেন্তে কমেণ্ট কৰিবা, লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু বেলটো বজাই দিয়া।